ৰাতিপুৱা শুই উঠে মুখ হাত ধুই কুকুৰা এটা ধৰিলোঁ তাকে কুটি বাচি বনাবলৈ ৰেডি কৰি ল'লোঁ আনফালে আহিছে ভণ্টি ভণ্টীয়ে মোক পূৰা পাচলি কটাত সহায় কৰি আছে এইফালে মই বনোৱা ষ্টাৰ্ট কৰি দিলোঁ এইফালে কলডিল ভাজিছোঁ কুন্দলি ভাজি দালি মাংস তেনেকৈ কিবা কিবি বনাই আছোঁ সেইকাৰণে স্কিপ খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু মই অন্য ব্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা মানে খুব ভাল গুড নিউজ আছে আৰু মোক দেখি আপোনালোকে গমেই পাইছে ইমান ফূৰ্তি ইমান আনন্দ কিহৰ কাৰণে হৈ আছে কৈ আছোঁ কৈ আছোঁ আপোনালোকে মোৰ ভিডিঅ'টো প্লিজ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব ৰাতিপুৱা সময়কণ মানে খুব কম সময় আছিলে মোৰ ওচৰত আৰু সেই কম সময়ৰ ভিতৰত মানে নিজৰ ঘৰৰ কাম বন কৰি বনাই সিজাই আকৌ এফালে যাবলগীয়া হৈছে সেইকাৰণে মোৰ অকণ দৌৰা দৌৰি হৈছে তাৰ কাৰণে মানে মালিকে অকণ মোক সহায়ো কৰি দিছে পেকিং কৰাত মানে ভাত পানী বনাই সিজাই আমি যাবলৈ ওলাইছোঁ গোলাঘাট আৰু গোলাঘাট কেলেই গৈ আছোঁ কৈ আছোঁ আৰু মিজানক দেখিছেনে মিৰ্জানে পুৰা দৌৰা দৌৰি কৰি আছে নাচি আছে শিকিলে গম পানে ৰাতি প্ৰায় আঢ়ৈটামান বজাৰ পৰা তাৰ মানে উৎপাত গাৰ যিহেতু তাৰ মানে খোৰাক ল'ৰা হৈছে আৰু খুৰাক ল'ৰা চাবলৈ মানে তাৰ তাত তট নাইকিয়া হৈ গৈছে সি খুড়াকৰ ল'ৰাটো চাবলৈ যাব আমাক কৈ আছে ৰাতিয়ে যাবলৈ কিন্তু আমিতো ৰাতি যাব নোৱাৰোঁ যিহেতু নিজৰ ঘৰত গাড়ী নাই সেইকাৰণে কৈছোঁ ৰ'বা ৰাতি যাব নোৱাৰোঁ ৰাতিপুৱাকৈ যাম আৰু ৰাতিপুৱা এনেকৈ ধুনীয়াকৈ ভাত চব্জি বনাই ধুনীয়াকৈ পেকিং চেকিং কৰি লৈছোঁ যিহেতু আমাৰ শাহু মাহ মাহী মানে মোৰ যা যোৱালীজনী তাতে আছিলে আৰু সিহঁতৰ কাৰণে বনাই সিজাই লৈ গৈ আছোঁ আৰু আহি পালোঁহি সৰু পথাৰ আৰু সৰু পথাৰ ষ্টেচন আহি পোৱাৰ লগে লগে টিকেট এটা কাটি লৈছোঁ যিহেতু টিকেট কটাটো একেবাৰে জৰুৰী আৰু মই য'লৈকে নাযাওঁ আগ মই টিকেট কৰি আই হয় de lo más আজাদী কাক কয় গাইজ গম পাইছেনে এই দুজনক এই পেহীয়েক ভতিজায়ে গোটেই ট্ৰেইনখন মানে ৰাজত্ব কৰি বহি আছে এফালে বহিছে এফালে ভৰি থৈছে মানে তাত আৰু বেলেগ মানুহ বহিব নালাগে এইফালে আহি ফৰকাটিং পালোঁহে আৰু ভাইটিয়ে যিহেতু নিবলৈ আহিব সেইকাৰণে অলপমান টাইম বহিলোঁ আৰু এই গুলপীয়া কাপোৰ পিন্ধা ছোৱালীজনী মই ছোৱালীৰ বায়েক হয় বুলি জোকাই আছোঁ যিহেতু ভাইটিয়ে আহি পোৱা নাই এনেকৈ টাইমটো পাৰ কৰি দিছোঁ কিবা কিবি খালোঁ অলপমান আৰু এইফালে আহি পাই গ'ল ভাইটি যিহেতু ট্ৰেফিক আছিলে অলপমান লেট হৈ গ'ল সেইবাবে আৰু আমি যেতিয়া আহি পালোঁ ইয়াত দেখিছোঁ ক'ত আগত এনেকুৱা কিহবা কাৰণত ধাৰণা দি আছে মানুহবোৰে কি নহওক আহি পালোঁহি এতিয়া হস্পিতেল পামগৈ আৰু খুব বেছি ভাল লাগি আছে মনটো আৰু ঘৰৰ পৰা আহোঁতে কি হ'ল আমাৰ যিখন ট্ৰেইন আছে সেই ট্ৰেইনখন মানে আমি ঘৰৰ পৰা আহোঁতে ঠিক টাইমতে পালোঁ কিন্তু ট্ৰেইনখন বহুত লেট কৰি দিলে সেইকাৰণে মানে খুবেই আমনি পালোঁ ট্ৰেইনত বহি বহি আৰু এয়া আমি হস্পিতেল আহি পাই গ'লোঁ আৰু খুব ভাল লাগি আছে এইফালে ভাইটিহঁতে বেগ চেগবোৰ নমাই আছে আৰু এয়া হৈ গ'ল আমাৰ পোৱালীৰ মামায়ে মামায়েকে বাইক লৈ আহি গৈছে মানে ভাগিনক চাবলৈ ইমানেই মৰম তাৰ আৰু আহি পালোঁ হস্পিটেল হোটেলত কিন্তু ৰুমটো মানে এশ এক নম্বৰত আছিলে কিন্তু মই ৰুমটো ঠিকেই গৈছোঁ কিন্তু দুৱাৰখন বন্ধ থকাৰ কাৰণে ভাবিছোঁ এইটো ৰুম নহ'বও পাৰে অকণ মানে কনফিউজ হৈ গৈছোঁ আৰু আহিয়ে দেখিছোঁ মানে যিজনী জা জোৱালী আছিলে মোৰ পূৰা একদম চেলাইন বেজি দি থৈ দিছে দেখি অলপমান বেয়া লাগিছে বেয়া লগা কাৰণ এটাই কাৰণ ময়ো এইটো দিন পাৰ কৰিছোঁ ময়ো গম পাওঁ এইখিনি সময় কিমান দুখ কষ্টৰ মাজেৰে পাৰ কৰিবলগীয়া হয় আৰু এয়া নানীয়েকে মোক লৈ আনিছে ল'ৰাটোক দেখুৱাবলৈ যিহেতু আইচুট ৰখা হৈছে আৰু আইচুত আহি ল'ৰাটোক যেতিয়া দেখিছোঁ মনটো মোৰ খুবেই ভাল লাগি গৈছে এইখিনি সময় মোৰ যেতিয়া মিৰ্জান হৈছিলে নহয় মানে তেনেকুৱা এটা ফিল আহি গৈছে আৰু সৰু ল'ৰা ছোৱালীক দেখাৰ লগে লগে মানে মনটো খুব মানে ফূৰ্তি হয় আপোনালোকে চাবচোন যাৰে নহওক কিয় আৰু এয়াতো মানে মোৰ নিজৰ ভতিজা হয় ন মোৰ আৰু আনন্দিত লাগিছে মনটো আৰু অলপমান কাপোৰ আছিলে ল'ৰাটোত নতুন নতুন কাপোৰ মই ভাবিছোঁ এইখিনি ধুই থৈ যাওঁ যিহেতু নানীয়েকে দাদিয়েকে বহুত টোপনি ক্ষতি কৰি কৰিলে সেইবাবে আৰু মই বেছি কাপোৰ নহয় কেইটামান মানে যাতে ল'ৰাটোক পিন্ধাব পাৰে যেতিয়া আইচিউৰ পৰা ওলাই আনিব নহ'লে নতুন কাপোৰ পিন্ধালে কি হয় কেতিয়াবা ল'ৰা ছোৱালীবোৰৰ ইনফেকশ্যন হৈ যায় সেইকাৰণে মই অলপমান ডেটল দি পিনি কাপোৰখিনি ধুনীয়াকৈ ধুই দিছোঁ আৰু ধুই ৰ'দত মেলি দিছোঁ পেহীয়েকে পূৰা মোক কেমেৰা ধৰি দি আছে কৈ আছে বৌ আপুনি কৰক কৰক মই লৈ একো নহয় এইখিনিতো কৰিবই লাগিব আৰু যিখন হস্পিটেলত অপাৰেচন কৰা হৈছিলে ছিজাৰিং হৈছে একচুৱেলি এইটো হৈ গ'ল লাইফলাইন হস্পিটেল গোলাঘাটত আৰু এয়া নাৰ্ছ আহি গ'ল নাৰ্ছে নিজৰ কাম কৰি আছে যিহেতু চেলাইন বেজি প্ৰচেছ আৰম্ভ থাকিবই যেতিয়ালৈকে ডিচাৰ্জ নিদিয়ে ইফালে চেলাইন দি আছে বেজি দি আছে আৰু তাৰ মাজতে ভণ্টীয়ে কিবা খোৱা বস্তু বনাইছিলে তাকে খাই টাইমটো পাৰ কৰিছোঁ কিয়নো আমি ঘৰলৈ যাম আজি গধূলি হ'বগৈ আৰু যিহেতু তাত গৈ পাইছিলোঁ আমি বাৰটা বজাত দিনটো আছে সেইকাৰণে দিনটো ইটো ইটো কৰি পাৰ কৰি দিছোঁ তাৰ মাজতে মানে মামীহঁতে কানি কাপোৰ লৈ গৈছিলে বা সেই দাদাহঁতে লৈ গৈছিলে সেই কাপোৰ কানি সেইবোৰ চাই মানে সময়টো পাৰ কৰি আছোঁ আৰু ছোৱালীয়ে দেখিছেনে কি জমনি তাই কাপোৰখিনি পিন্ধি আছে এবাৰ থৈ আছে এবাৰ দেখুৱাই আছে তেনেকৈ আৰু মিৰিজনে পুৰা চকলেট টকলেট খাই আছে তাৰ মাজতে আকৌ ল'ৰাটোক অকণমান উলিয়াই আনি দিলে যিহেতু মাকে কালিৰ পৰা আজিলৈকে দেখাই নাছিলে অকণমান দেখুৱাবলৈ আনিছে যিহেতু অকণ গাখীৰ চাখি খুৱাব আৰু ল'ৰাই দেখিছে নহয় পূৰা চকু মেলি মেলি চাই আছে আৰু এয়াই হৈ গৈছে নানীয়েক আৰু এইফালে হৈ গ'ল দাদীয়েক মানে দুজনী মানুহৰ মানে ফূৰ্তি সিমান নাইকিয়া হৈছে যিহেতু সৰু পোৱালি আৰু নতুন আলহী এতিয়া কি কৰিব কি নাই আৰু এইফালে বাপেকো আহি পালে বাপেকে পূৰা ল'ৰাটোক মাত লগাই আছে ল'ৰাই আকৌ ফুটনিতে পূৰা টোপনি মাৰি আছে চাইছে কথাও পাতিছে কিন্তু মাজে মাজে টোপনি যায় যে সেইকণ সময় মানে খুব ভাল লাগে আৰু এইখিনিয়ে সময় মানে এটা স্মৃতি হিচাপত থাকি যাব যিহেতু সিও চাব পাৰিব ডাঙৰ হৈ সেইকাৰণে মই ভিডিঅ'টো কৰি থৈছোঁ যাতে সি ডাঙৰ হৈ চাব যে তাৰ লগত কেনেকুৱাখিনি কি হৈছিলে নাই আৰু এয়া ফাইনেলি মোৰ কোচত আনি দিলে আৰু মই মানে কেনেকৈ লওঁ কেনেকৈ নাই তেনেকুৱা লাগিছে কাৰণ অকণমানেই পোৱালি আৰু পোৱালিটো যেতিয়া হাঁহি দিছে নহয় ইমান ভাল লাগিছে চাব দেই ইমান ধুনীয়াকৈ হাঁহিছে তাৰপিছতে মই অকণমান মাকক দি দিলোঁ যিহেতু মাকৰ মৰমটো খুব বেছি এটা ইম্পৰ্টেণ্ট বস্তু সেইকাৰণে মাকক অকণমান দিছোঁ কোচত ল'বলৈ যাতে মাকে ফিল কৰক অকণমান আৰু ডক্তৰ আহিলে ডক্টৰ আহি ক'লে কি খাব কি নাই সেইখিনি পৰামৰ্শ দি থৈ গ'ল যিহেতু কালিলৈ অপাৰেচন হৈ গ'ল আজিলৈকে একো খাবলৈ দিয়া নাছিলে অকল লালচাহ আৰু মেৰিগল খাবলৈ দিছে সেয়াই খালে আৰু আমি অকণমান ল'ৰাটোক আনিলোঁ আকৌ যিহেতু আই চি ইউলৈ লৈ গৈছিলে আৰু আই চি ইউ অনাৰ আই চি ইউৰ পৰা অনাৰ পিছত অলপমান কোচত লৈ লৈছোঁ যিহেতু ঘৰলৈ গুচি আহিম সেইকাৰণে মানে আৰু সৰু ল'ৰা ছোৱালী যিমান ল'লেও ন হেঁপাহটো কেতিয়াও মানে নপলাই যিমান লওঁ সিমান ল লাগি থাকে আৰু এয়া বিদায় ল'লোঁ সিহঁতক থৈ মেলি আহিলোঁ বাহিৰলৈ আৰু আহোঁতে আহোঁতে আমাৰ ৰাতি প্ৰায় এঘাৰটাই মান বাজি গ'ল আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে আপোনালোকে মোৰ ভিডিঅ'টোত কমেণ্ট কৰি জনাব